এটা টেনুকা হয় উঠা প্রথমতে জখলাডালত মই উঠি গৈছিল সিঙিব পাৰিম বুলি কিন্তু ঢুকি না পালোগে হেকানে বিটপনে আকো অকমান উপর উঠি গৈ উপরপা বহুতখিনি কুমলিয়া কুমলিয়া গানি দিলে আর এজপা হৈছে তাজিক গস অসমিয়া ডিমৰু বুলি কয় আর ডিমৰুৰ কেবাটাও ভাগ থাকে এটুপ পাতল পাতল হয় ইয়ার পাতটো খহটা নহয় এটা খহটা খহটা পাতৰ ডিমৰু পাত থাকে হেতু মই ইমানটা ভাল না পাও আর মই এটুহে গাহৰি মাংসৰ লগত খাই বেছি ভাল পাও আর আমার মিসিংৰ ট্ৰেডিচনেলো হয় এই ডিমৰু পাতেদি বনোৱা যিকোনো ডিশ বরষুণ দুজাকমান দি দিয়ার পিছত অকমান কুমলিয়া ওলাইছেগৈ এতিয়া অকমান চিঙি দিয়ার পিছত আগবোৰ এতিয়া চিঙি দিলে বহাগত একদম কুমলিয়া কুমলিয়া ওলাই যাবগে এতিয়া কুমলিয়াই হৈছে বাৰু চাওঁ দিয়া গোটেই কুমলিয়াই হয় না কৰিছোঁ এভৰিৱান ৰান্টি ভ্লগলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ আৰু এইখিনি ক্লিপছ যে দেখিলে এইখিনি আমি ঘৰৰ পৰা ডিমৰু পাত লৈ আহিছিলোঁ আৰু সেই ডিমৰু পাতখিনি তাত বনাবলৈ সুযোগ নাপালোঁ তেনেকুৱা সেইকাৰণে ইয়াত বনাবলৈ লৈ আহিলোঁ আৰু আজি চিম্পল ইজিলি সেনেকুৱা কিবা এটা শ্বেয়াৰ কৰিম ডিমৰু পাতৰ লগত তাৰ আগত এতিয়া আমি যাব ওলাইছোঁ ফেয়াৰৱেললৈ হাঁ দত্ত খুৰাক মোৰ ভিডিঅ' দেখিছে সেই খুৰা আজি ফেয়াৰৱেল আছে জাষ্ট গা পা ধুই আজৰি হৈ আহিলোঁ ৰাতিপুৱাই সেই তিৰি থাকিলে ফেচটো দেখিবলৈ কিবা বেলেগ টাইপৰ লাগিছে এতিয়া অকাধা আধি শুকাই গ'ল বাৰু আৰু আপোনালোকে চুলি তিৰি থাকিলে ডাইৰেক্ট সেনেদৰে গুচি যায়নে নে ফেনত শুকুৱাই পিনে যায় আগতেতো মই ঘৰত ফেনত হৈয়ে শুকুৱাইছিলোঁ কিন্তু এইবাৰ বিহু বুলি নিজকে বিহু এটা বিহু গিফ্ট কৰিছোঁ আৰু এইটো ভালো হয় বহুদিন হ'লে খুব বেছি 15-20 দিনমান হৈ গৈছে ইউজ কৰি আছো ক'ৰবাত গ'লে এডাল দি শুকুৱাই দিওঁ আগাৰৰ হেয়াৰ ড্ৰায়াৰ আৰু আগাৰৰ এই হেয়াৰ ড্ৰায়াৰটো BLDC টেকনলজিৰে বনোৱা হৈছে ইয়াত আছে এটা ব্ৰাছলেছ মটৰ সেইকাৰণে প্ৰডাক্টটো লাইফ লং হয় আৰু বহুত বেছি লাইট ৱেট হয় য'তে ত'তে কেৰি কৰিবলৈও ইজি হয় তলৰ পাৰ্টখিনি বেছি তিতি আছে সেইখিনি পাৰ্টিশ্যন কৰি তলৰ পাৰ্টখিনি আগত শুকুৱাই ল'ম আৰু এটা ড্ৰায়াৰ এটেচমেণ্ট আছে সেইটো চুলিখিনি ড্ৰাই কৰোঁতে সহায় কৰে ইয়াৰ হেডটো ৰোটেট কৰিব পাৰি নিজৰ ৰিকুৱাৰমেণ্ট মতে আৰু ৱাইড কাভাৰেজ এৰিয়াৰ কাৰণে এই ড্ৰায়াৰ এটেচমেণ্টটো বেছি ভাল হয় যেতিয়া বেছি জেগা শুকুৱাব থাকে মানে চুলিখিনি যদি আপোনাৰ বেছিকৈ শুকুৱাব থাকে কিছুমান ডাঠ চুলি থাকে তেতিয়াৰ কাৰণে এই ড্ৰায়াৰ এটেচমেণ্টটো বেছি ভাল হয় মডাৰ্ণ টেকনলজিৰে বনোৱা হৈছে কাৰণে বেছি নইজ কৰা নাই বেলেগ হেয়াৰ ড্ৰায়াৰ হোৱা হ'লে ইমান টাইমে মই ভিডিঅ' কৰি কৰি কথাই ক'ব নোৱাৰিলোহেঁতেন আৰু এইটো হৈছে স্মুথনিং নজল আমাৰ চুলিখিনি যেতিয়া পানীৰে বেছি তিতি থাকে তেতিয়া শুকুৱাবৰ কাৰণে এই নজলটো ব্যৱহাৰ কৰা হয় আৰু চুলিখিনি সোনকালে শুকুৱাইও দিয়ে লগতে ফ্ৰিজ ফ্ৰীও কৰে এনে হেয়াৰ ড্ৰায়াৰ ইউজ কৰিলে আমাৰ চুলিখিনি ডেমেজ হয় বুলি কয় কিন্তু এই হেয়াৰ ড্ৰায়াৰটোৱে আমাৰ চুলিখিনি ডেমেজ হোৱাৰ পৰা উল্টাই প্ৰটেক্টহে কৰে আমাৰ চুলিখিনি যদি কালাৰো কৰি থওঁ যিমানেই দীঘল নহওক তেতিয়া এই হেয়াৰ ড্ৰায়াৰটো ধুনীয়াকৈ ষ্টাইলিং কৰিব পাৰি আয়নিক টেকন'লজিৰে বনোৱা হৈছে যেতিয়া ষ্ট্ৰংলি এয়াৰ ফ্ল' হয় তেতিয়া নেগেটিভ আয়নছ ৰিলিজ হয় আৰু তেতিয়া আমাৰ ফ্ৰিজি হৈ নাথাকে চুলিখিনি আৰু স্মুথো কৰে আৰু এইটো হৈছে ডিফিউজাৰ কাৰ্লি হেয়াৰ আৰু ষ্ট্ৰেইট হেয়াৰৰ কাৰণে ভাল হয় ইয়াৰ পৰা হিট আৰু এয়াৰটো ইকুৱেলি ডিষ্ট্ৰিবিউট হোৱাৰ কাৰণে আমাৰ চুলিখিনি বেকা কৰি নিদিয়ে অকণমান ৱেভ হৈ নাযায় যাৰ ষ্ট্ৰেইট কৰিছে আৰু যাৰ কাৰ্লি কৰা থাকে সেইখিনিও একেই থাকে চুলি গোটেইখিনি ভালদৰে শুকাই গৈছে আৰু এতিয়া চেলুনত কৰা নিচিনা ব্লো ড্ৰাই কৰিবলৈ অকণমান ফুলি থাকিলে ভাল লাগে এতিয়া চেপেটা হৈ আছে চেলুনত কৰা নিচিনা ব্লো ড্ৰাই কৰিবলৈ ছেকশ্যনিং কৰি ল'ম আৰু এইটো হৈছে প্ৰফেচনেল কনচেনট্ৰেটৰ নজল চুলিখিনি শুকাই যোৱাৰ পিছত ষ্টাইলিং কৰিবৰ কাৰণে এই নজলটো পাৰ্ফেক্ট হয় ব্ৰাছ ষ্টাইলিঙৰ কাৰণে স্পেচিয়েলি বেছি ভাল হয় আৰু চুলিৰ ছফ্টনেছটো বঢ়াই দিয়ে আমি পাৰ্লাৰত গ'লে ব্লো ড্ৰাই কৰি দিয়ক চুলিখিনি ষ্ট্ৰেইট কৰাৰ নিচিনা আকৌ সেই ধুনীয়া ছফ্ট ষ্ট্ৰেইট হৈ থাকিবৰ কাৰণে কৰিব দিওঁ আৰু সেইটো ঘৰতে এনেদৰে এই ড্ৰায়াৰডাল ইজিলি কৰিব পাৰি খালি ব্ৰাছডালেদি ছেকশ্যনিং কৰি সেই ব্ৰাছডাল কেনেকৈ ইউজ কৰে সেইটোৰ ওপৰত ট'টেলি ডিপেণ্ড কৰে আৰু ইয়াত 3টা স্পীড আৰু টেম্পাৰেচাৰ ছেটিংছ আছে আৰু ঠাণ্ডা বতাহ মাৰিবলৈ কুল শ্বট বাটন এটাও আছে ডিজাইনটো ইমান ধুনীয়া স্লিক হয় আৰু ইয়াৰ পাৱাৰ কোডডালো দীঘল হয় ৰেডি আগাৰৰ এই হেয়াৰ ড্ৰায়াৰটোৰ লিংক ডেছক্ৰিপশ্যন দি দিম এমেজনত আছে বহুত আকৌ বিচাৰেগৈ যে বিহু বুলি মই নিজকে এইটোৱে গিফ্ট কৰিলোঁ এইবাৰ আপোনালোকে বিহু বুলি কি কি কিনিলে কমেণ্ট কৰিব বিহুত সেই কাপোৰ কিনা সৰুৰ নিচিনা সেই ক্ৰেজটো নাই আৰু কাপোৰ কিনিব লাগে কিবা কৰিব লাগে যিমানে ডাঙৰ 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 হৈ আহি আছোঁ সিমানে মানে মনবোৰ চেঞ্জ হৈ হৈ গৈ আছে আৰু চুলিখিনি লগে লগে শুকায়ো যায় সেইটো বহুত ভাল পইণ্ট হয় চব চুলিখিনি ষ্ট্ৰেইট কৰাৰ নিচিনাও হৈ গ'ল আৰু এয়াই হৈছে দত্ত খুৰা খুৰাৰ আজি চাকৰি জীৱনকালৰ শেষৰটো দিন ফেয়াৰৱেল দিয়া হৈছে সেইকাৰণে আৰু ভিডিঅ'টো কেইদিনমান দেৰিকৈ দেখি আছে বাৰু এই ক্লিপটো কেইদিনমান আগতে ৰিটায়াৰমেণ্ট হৈ গৈছে আৰু এই খুৰা খুৰী আমাৰ বহুত আপোন হয় কাৰণ ডিব্ৰুগড়ত আমাৰ গাৰ্জেন নিচিনা আছিলে আৰু বিতুপনে যেতিয়া চাকৰি জীৱনকাল প্ৰথম জইন কৰিছিলে সেই জইন কৰা দিনাখনৰ পৰা এই খুৰাৰ লগত আছে সেইকাৰণে বিতুপনৰ কাৰণেও বহুত বেছি স্পেচিয়েল হয় আৰু স্পেচিয়েল মমেণ্টছবোৰ সদায় আপোনালোকৰ লগত শ্বেয়াৰ কৰি আহিছোঁ কাৰণে আজিৰ এই স্পেচিয়েল মমেণ্টছটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিব মন গ'ল
হুনকালে গুছি আহিলো বৰষুণ দিছে ডিব্ৰুগড়ত ইমান এক দিন বৰষুণে দি আছে আপোনালোকৰ তাত বতৰ কেনেকুৱা কমেন্ট কৰিব আৰু গাহৰি মাংখ লৈ আহিছো এনেকুৱা ডাৱৰীয়া বতৰ জলাকে ভাল লাগে হেয়া জলাকে বনাম ইজিলি বনাই দিম দুটা আছে আৰু কেঁচা আমো আছে এইকেইদিন মোৰ ভিডিঅ'ত কণ্টিনিউ আমে আমি আম আমি হৈ আছে হ'লেও একো নহয় উপায় নাই কেঁচা আম লাষ্ট এটা আছে সেইটো দিয়ে বনাই দিম আৰু ভালো লাগে বাৰু কেঁচা আমেৰে মই বহুত আগত শ্বেয়াৰ কৰিছোঁ না কেঁচা আমেৰে পৰ্ক আৰু আজিৰতো অকণমান বেলেগ হয় আজিৰতো স্মোক পৰ্কেদিহে বনাম আৰু বৰষুণ অকণমান অকণমানকৈ দি থকাৰ কাৰণে ভিডিঅ'টোত আজি বৰষুণৰ ছাউণ্ড অকণমান অকণমান আহিব আৰু এয়া হৈছে স্মোক পৰ্ক ঘৰৰ পৰাই দি পঠিয়াইছিলে সেয়া গৰম পানীত অকণমান সময় তিয়াই ৰাখিছোঁ তেতিয়া অকণমান কোমল হৈ যায় আৰু কাটিবলৈ ইজি হয় আৰু লাষ্ট কেঁচা আমেটো এটা আছিলে আৰু সেই কেঁচা আমেদি স্মোক পৰ্ক বনাই দিওঁ বুলি ভাবিছোঁ কাৰণ আমি টেঙা দি স্মোক পৰ্ক খাই বহুত ভাল পাওঁ আৰু চিম্পল হয় মিক্সিত আদা নহৰু জলকীয়া আৰু কেঁচা আম এটা সম্পূৰ্ণ দি দিছোঁ আৰু আমটো একেবাৰে সৰু আছিলে আৰু তাত অকণমান পানী দি মিক্সিত ভালদৰে পেষ্ট বনাই লৈছোঁ আকৌ আদা নহৰু অকণমান খুন্দনাত খুন্দি লৈছোঁ সেইখিনি ডিমৰু পাতেৰে গাহৰি মাংস চিম্পল হয় এইটো বনাম আৰু এনেকুৱা ফেট পিচবোৰ হ'লে ভাল হয় এই ডিমৰু পাতৰ লগত বনাবলৈ আৰু চিম্পল ইজি প্ৰেছাৰ কুকাৰ পৰ্ক হয় ইয়াত বহুত বেছি ইনগ্ৰিডিয়েণ্টছো প্ৰয়োজন নহয় আৰু টাইমো বেছি নালাগে তাৰ কাৰণে মাংসখিনি লৈ তাত শুকান ভোট জলকীয়া নৰ্মেল জলকীয়াও দিব পাৰে তাৰপিছত সোৱাদ অনুসৰি নিমখ আৰু বিলাহী দুটা দিছোঁ কাৰণ মই অকণমান গ্ৰেভিকৈ বনাম এখন এখন যদি ড্ৰাই কৰিব বিচাৰে তেতিয়া বিলাহী এটা দিলেও হয় আৰু অকণমান হালধি আৰু অকণ পিঁয়াজো দিব পাৰে পিঁয়াজ দিলে ইয়াৰ কালাৰটো আৰু ধুনীয়া হৈ যায় আৰু ৰেড চিলি পাউডাৰ সেইটো নিজৰ ইচ্ছামতে দিব পাৰে নিদিবও পাৰে আৰু কুকাৰটো কমচে কম পাঁচটাৰ পৰা ছটা চিটি মৰুৱাইছোঁ আৰু সকলোৰে কুকাৰটো বেলেগ বেলেগ হয় সেইটোৰ ওপৰত ডিপেণ্ড কৰিব কুকাৰটোত কেইটা চিটি মাৰিব লাগে আৰু সৰু আলুগুটিও অকণমানো দি দিম কাৰণ সৰু আলুগুটিৰ মাংসৰ লগত যেতিয়া বনোৱা হয় খাই পাইছে নাই জানো যদি খাই পাইছে বহুত বেছি ভাল লাগে সৰু আলুগুটিৰ লগত ডাঙৰ আলুৰ লগত ইমান এটা ভাল নাপাওঁ আৰু পাঁচটামান চিটি দিয়াৰ পিছত মাংসখিনিও পূৰা ছফ্ট হৈ গৈছে আৰু বিলাহী শুকান ভোট জলকীয়া সেইখিনি উলিয়াই অকণমান গুড়ি কৰি দিছোঁ তেতিয়া কালাৰটোও ধুনীয়া হ'ব আৰু গ্ৰেভিটিও ডাঠ হ'ব আৰু শুকান ভোট জলকীয়া দিলে ইয়াৰ গোন্ধটো বহুত ধুনীয়া গোন্ধ এটা আহে শুকান ভোট জলকীয়াৰ গোন্ধটোৱে বেলেগ হয় আকৌ আদা নহৰু খুন্দি লোৱা অকণমান এইখিনি ডিমৰু পাতৰ লগতহে বনাই আছোঁ আৰু মাংসখিনি প্ৰায় সিজিয়ে গৈছে কিন্তু প্ৰথমতে আলু দি দিয়া নাই আলু প্ৰথমতে দি দিলে একদম গলি যায় মই সেইটো বেয়া পাওঁ আলুখিনি অকণমান গোটা গোটাই থাকিব লাগে ফ্ৰাই কৰা টাইপ হ'ব লাগে আকৌ অকণমান বেম্বু চুইটছ দিছোঁ সোৱাদৰ কাৰণে কুকাৰটো চাৰিটা বা পাঁচটা চিটি মৰাইছোঁ মোৰ কুকাৰটোত মানে চাৰি পাঁচটামান চিটি মৰাব লাগে আৰু আজিৰ মোৰ পৰ্কৰ ডিছকেইটা জিৰ' অইল ৰেচিপি হয় ইয়াত এটোপালো তেল ব্যৱহাৰ নকৰাকৈ বহুত ধুনীয়াকৈ বনাব পাৰি ইয়াত আদা নহৰু অকণমান পিঁয়াজ মিহিকৈ কাটি দিছোঁ আৰু ইয়াত অকণমান পানী ছিটিয়াই দিম আৰু পিঁয়াজটো যেতিয়া এনেদৰে কুকাৰটো ছিটি মৰোৱা হয় পিঁয়াজটো তলত লাগি ধৰিব আৰু সেইটোৰ পৰাই বহুত ধুনীয়া কালাৰ এটা আহে দুটা চাইডে দুফালে পাতি দিছোঁ কুকাৰ বহুত জলদি ৰেডি হৈ যায় প্ৰেছাৰ কুকাৰ পৰ্কটোৱে স্মক পৰ্কটোতো আৰু চিম্পল হয় কাৰণ স্মক পৰ্কৰ এটা ডিফাৰেণ্ট ফ্লেভাৰে থাকে যে সেইটোৰ পৰা চিম্পলকৈ ভাল লাগে মই এইটো বহুত দিনৰ পৰা শ্বেয়াৰ কৰিম বুলি ভাবিছিলোঁ আৰু মোক ৰিকুৱেষ্টো কৰিছিলে ইজিলি পৰ্ক বনাব পৰা কিবা এটা ৰেচিপি শ্বেয়াৰ কৰিব বুলি চ' আজি সেয়া ইজিলি পৰ্ক বনাব পৰা ৰেচিপি ছফ্ট এণ্ড জুচিও হয় আৰু খায়ো ভাল লাগে এনেদৰে সকলে পৰ্ক বেয়া পায় সেইসকলে বেয়া নাপাব মই চিকেন ইজি চিকেন ৰেচিপিও শ্বেয়াৰ কৰিম বাৰু কেতিয়াবা প্ৰেছাৰ কুকাৰত বনাব পৰাকৈ আৰু এইটো হৈছে অঙেৰ আমি মিচিঙত অঙেৰ বুলি কওঁ অসমীয়াত মেজেঙা পাত ইংলিছত ছিজন পেপাৰ বহুতকেইটা নাম আছে আৰু আপোনালোকৰ ভাষাত কি কি কয় আৰু কিবা আছে যদি সেইটো কমেণ্ট কৰিব হয় সেইটো কেঁচা আমৰ লগত বনাম কাৰণে কেইডালমান ছিঙি ল'লোঁ আৰু এইটো স্মক পৰ্কটো অকল তিনিটা চিটিয়ে মৰুৱাইছোঁ কাৰণ স্মক পৰ্ক সিজিবলৈ বেছি টাইম নালাগে অলৰেডি সিজাই থাকে আৰু ইয়াৰ পিঁয়াজখিনি তলত লাগি ধৰিছে যে সেইখিনি ধুনীয়া কালাৰ এটা আহিছে আৰু স্মক পৰ্কৰ পৰা তেল বহুতখিনি ওলাই গৈছে ইয়াত তেলটো কলো ব্যৱহাৰ কৰা নাছিলে দেখিছিলেই আৰু এনেদৰে মাংসৰ পাছতে তেলটো ওলাই যায় তেতিয়া মাংসটো খাবলৈ ডাবল টেষ্টি হৈ যায় স্পেচিয়েলি গাহৰি মাংস আৰু এতিয়া কেঁচা আমৰ পেষ্টখিনি দিয়াৰ পিছত 10 মিনিটলৈ কুক কৰি ল'ম তাৰপিছত মেজেঙা পাত কেইখিলামান দি দিম কাৰণ টেঙাৰ লগত সেই মেজেঙা পাতৰ অঙেৰৰ যিটো টেষ্ট হয় বহুত ধুনীয়া টেষ্ট হয় এইটো মানে মই নিজে ভাবি মেলি বনাইছিলোঁ কিন্তু সঁচাই বহুত ভাল লাগিলে খায় আৰু এয়া কেঁচা আমৰ লগত আমাৰ স্মক পৰ্ক ৰেডি
আৰু এতিয়া কুকারটো অকল তিনটা সিটি মৰাইছো আলুখিনি হিজিবৰ কাৰণে আৰু মাংখৰ পৰা তেল উলাই গৈছে এখিনি অকমান গ্ৰেভি কৰিম কাৰণে বিলাহীৰ গ্ৰেভিখিনি ইয়া দেখিছে আৰু তেলো ধুনিয়াকে উলাই আহিছে মাংখৰ পৰা নিজেন যে ইয়াতো এটোপালো তেল ব্যৱহাৰ কৰা নাই এতিয়া ডিমৰ পাতখিনি দি দিছো আৰু ডিমৰ পাতখিনি কুমলিয়া কুমলিয়া আছিল কাৰণে হিজিবলৈ বেছি টাইম নালাগে খুব বেছি 5 মিনিট মান উতলাইছো আৰু এয়া মোৰ ইজি প্ৰেছাৰ কুকাৰ পৰ্ক ৰেডি ডিমৰ পাতৰে আমৰ লগত টেঙাটো পুৰা জোখত হৈছে স্মোক পৰ্কৰ স্মোকি ফ্লেভাৰটো সম্পূৰ্ণ ডিফাৰেণ্ট হয় মই অকল দুপিছে লৈছোঁ বাকীখিনি আকৌ থৈ দিলোগে সিমান এগাল খাব নোৱাৰি প্ৰেজেণ্টেশ্যনৰ কাৰণে অকণমান লোৱা হয় ডিমৰু পাতৰ যিটো ফ্লেভাৰ ডিমৰু পাত নাথাকিলে চিম্পুলকৈ এনেকৈ বনাব পাৰে সেনেকৈও ভাল লাগে মজা আৰু এয়া হৈছে আজি আমাৰ গেষ্ট কষ্টক মুনু ভনী যায় বহুত আমাৰ নতুন সদস্য আহিলে আমাৰ ইউটিউবত লাষ্ট ব্লগটো তোমাক বোলে চিনি পোৱা নাই বহুতে ইন্ট্ৰডাকশ্যনটো ভালকৈ কৰাই দিছোঁ এয়া হৈছে বিতুপনৰ ভণ্টি আৰু এয়া ভনী যায় আজি আমি ইয়াৰ তাৰপিছত এয়া পিজ্জা বনালোঁ ৰাতি গাহৰি মাংস ৰাতি খাম আৰু সিহঁতি ৰিভিউ দিব এয়া উনো সৰুতে খেলি পাইছেনে নাজানো উনো কালাৰ মিলাই খেলিব লাগে যে যাৰ কালাৰ মিলিব সিহঁতিয়ে জিকিব সৰু বাচ্চাৰ কালাৰ দুবাৰ মনে এবাৰ জিকিলে তাই এবাৰ জিকা নাই মই এবাৰ জিকিলো এতিয়ালৈকে মই সৰু বাচ্চা নিচিনা কালাৰ মিলোৱা খেল খেলি আছো পিজ্জা এনজয় কৰি কৰি হেপ্পী উইকেণ্ড উইকেণ্ড কা আৰু উইকেণ্ড বুলি পিজ্জাটো বনালোঁ ঘৰতে ৰেচিপি যদি লাগে কমেণ্ট কৰিব পিছত কেতিয়াবা শ্বেয়াৰ কৰি দিম খালি এতিয়া নহ'ব হা বিহুৰ পিছতহে হ'ব হ'লেও আৰু আজি আমাৰ উইকেণ্ডটো শনিবাৰ দিনটো এনেদৰে বহুত ভালদৰে গ'ল উনো খেলি খেলি পিজ্জা খাই খাই ভাল টাইম পাছ হৈ গ'ল মেংগ' পৰ্কটো বেছি ভাগত নপৰিলে চবৰে অকণমান অকণমান পৰিছে ভাল আছে স্মোক পৰ্কটো এনেও ভালেই লাগে তুমি কোৱা চ' আজিৰ ব্লগটো ইমানতে সামৰি দিওঁ নেক্সট ব্লগত লগ পামগৈ আকৌ বাই বাই